হাই, আজি মই আকৌ দিব্যা চেনেললৈ আকৌ আপোনালোকৰ মাজলৈ আজি আহিলোঁ। তাকে মানে মই কালি মাহঁতৰ ঘৰলৈ আহিছিলোঁ। কালিতো বিয়া, মানে আমাৰ দিব্যাৰ কি মাকৰ ছোৱালীজনী শান্তি বিয়া আছিলে, মানে গৈছিলোঁ। তাকে ভাবিলোঁ ঘৰটো ওচৰতে আছে, সেইকাৰণে সোমাই যাওঁচোন, এপাক বিহুত বা আহিব পাৰোঁ নে নোৱাৰোঁ, সেইটো কাৰণে ভাবিলোঁ আপোনালোকক আজি ভিডিঅ' এটা কৰি দেখাওঁচোন আমাৰ মাহঁতৰ ঘৰত। তাকে মানে এতিয়া থাকিবলৈও মন গৈছিলে, মাহঁতৰ ঘৰত ইমান দিন অহাও নাছিলোঁ, সেইটো কাৰণে এতিয়া বিহু পাইছেহি, সেইটো কাৰণে থাকিব নোৱাৰোঁ। এতিয়া আকৌ যদি পাওঁ চেষ্টা কৰিব লাগিব আহিবলৈ। ছোৱালীজনীও মানে আজি ৰাতিটো কালি ঠাণ্ডা পালে নেকি নে বহুত কাঁহিছে, সেইটো কাৰণে ভাবিলোঁ আজি থাকিলেতো আৰু চাগে পানীবদ্ধি হয়, আৰু বেমাৰ হ'ব, সেইটো কাৰণে ভাবিছোঁ বিহু পাইছেহি পিঠা বনাও পুৰিব লাগে, সেইটো কাৰণে আজি ঘৰলৈ যাওঁগৈ। মানে আমাৰ মামা ছোৱালীজনী আছিলেহি ভণ্টি, দিদ্যাই কৈছিলে নহয় এতিয়া সেই যাম বুলি কৈছিলে, তাকে মাহঁতি ক'লে যে বিহুটো ঘৰতে খাই যাওক, তাৰপিছত আমাৰ ইয়াত মানে মাঘী মেলা বহুত ডাঙৰকৈ পাতে, সেইটো কাৰণে মাঘী মেলাটো চাই যাওক বুলি ক'লে। এতিয়া আমাৰ ছোৱালীজনী বাৰ্থডে পাইছেহি, তেতিয়া যাম বুলি কৈছে তাই, তাকে কৈছোঁ এতিয়া তাই যোৱা হ'লে যিয়ে কি নহওক মোৰ অকণমান ভাল লাগিলে হ'লে। এতিয়া মানে কি হৈছে, তাই যাবলৈ ইচ্ছা কৰিছে মোক দেখি, এতিয়া যাবলৈ মানে দা আপায়েকৰ কথাও শুনিব লাগিব নহয়, সেইটো কাৰণে নাযাওঁ বুলি কৈছে। চাবচোন আমাৰ ৰ'দত বহি আমাৰ দিদ্যাহঁতি কি কথা পাতিছে বয়সৰ লগত। আমাৰ ঘৰ দুৱাৰবোৰ যেনিবা ইমান ভাল নহয় দেই, ভগা চিগা আছে আৰু যেনে তেনে সোমাই। এয়া চাওকচোন ৰ'দত কি ধুনীয়াকৈ বহি পিনে আমাৰ দীপে হেৰিয়া কথা পাতি আছে, আমাৰ বৌ, তাৰপিছত আকৌ ভণ্টি ৰ'দ লৈ আছে। মানে ৰ'দটো আজি মানে ৰ'দটো ওলোৱা অকণমান দেৰি হ'লে, সেইটো কাৰণে আমাৰ ঘৰলৈ যোৱা অলপমান দেৰি হৈছে, এতিয়া 11টা বাজিলে, সেইটো কাৰণে ভাবিছোঁ সোনকালে যাওঁ, ৰ'দটো থাকোঁতে মানে আকৌ পিছবেলা হ'লে মানে বেছি ঠাণ্ডাও পাব ছোৱালীজনী, সেইটো কাৰণে মানে এইটো কি বুলি কয় মা মানে এফালে গৈছে আহি লওক বুলি ভাবিছোঁ, তাৰপৰা যাম বুলি ভাবিছোঁ ঘৰলৈ ওলাই লওঁগৈ। মা মানে বাও আহিছে, বৰতাহঁতৰ ঘৰত সকাম আছে, তাকে মানে কাপোৰ চাপোৰ লৈ আহিছে, তাকে ভাবিছোঁ চৈৰাটো তাৰ এটা গিফ্ট দিয়ে নি ঠাণ্ডা দিনৰ বুলি। দিছে দেই, বৰ ধুনীয়া লাগিছে কাপোৰ, ৰ'বচোন চাই লওঁচোন বাৰু দেই। এয়া চাওক আমাৰ বাহিৰে কাপোৰ ল'ম বুলি ভাবিছে, কোনটো কাপোৰ লৈ লয় জানো, যে ল'বনে নলয় নাজানো মা, কিন্তু এতিয়া বা বুলি এতিয়া মোক গোটেইখিনি কাপোৰ দিছে যাব ফেৰিকেন, বৰ ধুনীয়া ধুনীয়া কাপোৰ আনে বাৰু। আপোনালোকে ডিমৌ পৰা যদি কোনোবাই চাই আছে কণ্টেক্ট কৰি ল'ব দেই, মোক কৰিলে পাই যাব, ঘৰত গৈ দি থৈ আহিব, চব পাই যাব, ডিমৌ ওচৰত হ'ব দিব। ভণ্টি তুমি ল'বা নি, এইজনী আমাৰ বঙালী দেই, অ' কোকোনা, অ' পি ইউ চি মই লৈ দিব নাজানো নহয়, চবকে দিম, কেলে হেডমাষ্টৰ নি হয় নাই